I didn't know what I did. I didn't know what I did. I didn't know what I did. Good evening, I'm Life Ahiasu, Kangkan Dhemaji Pura. My dukankhon hoise Dhemaji Circuit House, Honmukhor Ras Hotelor Kakhot. Aru hokoluke good evening janaisu. Aru prothome dekha bolaisu ami pure second set jura koinar babe. Iar dam hobo 17800 taka logote khub sundor koi edit hoye thakibo. 17800 taka lobo paribo. Khuba bandhiya dhuniya dhuniya kabo sabole ahi golu thank you jasna ba 17800 taka khub sundor koi lobo paribo aru amar life tu jodi bhal paise please share koribulo na paharibo baidu moi eta order 19 october disilu etia loke receive korna ba apni please whatsapp on message koribo sun hokoluke good evening janaisu aru eju hoise pure tosor jura yar Okay, well, I'm gonna So, who say pure to sojura? Yeah, damn hobo, Antazar had Kotoka, logo de Kupundur, ready to attack you. আৰু এজু হৈছে পিয়ৰ নুনী জুৰা ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু ৱে থাকিব 4300 টকা ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শেয়ার কৰিবলৈ না পাহৰিব আমি লাইভ আহি আছো কাংগান ধেমাজিৰ পৰা এজু হৈছে পিয়ৰ কটনৰ জুৰা ইয়াৰ দাম হ'ব 1980 টকা লগতে ৰেডি টু ৱে থাকিব 1980 টকাত ল'ব পাৰিব এজু হৈছে পদ্মী কটনৰ জুৰা ইয়াৰ দাম হ'ব 3300 টকা লগতে খুব সুন্দৰকৈ এডিট হৈ থাকিব 3300 টকা ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পছন্দ হৈছে 7002708933 নম্বৰটোত কণ্টেক্ট কৰিলে হ'ব এজু হৈছে কেছাপাট গাড়ী দিয়া ডাই কৰা জুৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে খুব সুন্দৰকৈ এডিট হৈ আছে 2600 টকা ল'ব পাৰিব সকলোকে গুড ইভিনিং জনাইছো আৰু এজু হৈছে পিয়ৰ টছৰ জুৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু ৱে থাকিব 6900 টকা ল'ব পাৰিব এজু হৈছে পিয়ৰ নুনী জুৰা ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু ৱে থাকিব 4300 টকা ল'ব পাৰিব হেপি দিৱালী বা সকলোকে দীপাৱলী শুভেচ্ছা জনাইছো আৰু এজু হৈছে পিয়ৰ কটনৰ জুৰা ইয়াৰ দাম হ'ব 1980 টকা লগতে ৰেডি টু ৱে থাকিব 1980 টকা ল'ব পাৰিব বা পার্পল কালৰ ফিক্স মিসিং জুৰা দেখাব প্লিজ হয় আছে আপুনি চাব পাৰিব বা এজু হৈছে সেমিনুনি জুৰা ইয়াৰ দাম হ'ব 4700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব 4700 টকা ল'ব পাৰিব আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শেয়ার কৰিবলৈ না পাহৰিব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি সাকেট হাউস সন্মুখৰ ৰাজ হোটেলৰ কাষত এজু হৈছে পিয়ৰ ডাইটছৰ জুৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু ৱে থাকিব গুড ইভিনিং জনাইছো বা গুড ইভিনিং কাপোৰবোৰ ধুনীয়া লাগিছে হেপি দিৱালী থ্যাংক ইউ ৰুবি বা আপোনাকো দীপাৱলী শুভেচ্ছা জনাইছো এজু হৈছে পিয়ৰ ডাইটছৰ জুৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শেয়ার কৰিবলৈ না পাহৰিব আৰু এজু হৈছে পিয়ৰ নুনী জুৰা ইয়াৰ দাম হ'ব 4300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব গুড ইভিনিং পাপৰি গুড ইভিনিং মামনি বা এজু হৈছে সেমিনুনী জুৰা ইয়াৰ দাম হ'ব 4700 টকা লগতে ৰেডি টু ৱে থাকিব 4700 টকা ল'ব পাৰিব
আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 700-270-8933 আৰু লাইভত জিবু কাপোৰ দেখি আছে এবো কাপোৰ আমাৰ ডিব্ৰুগড় দোকানতো লব পাৰিব আমাৰ ডিব্ৰুগড় দোকানৰ এড্ৰেছটো হৈছে মিলন নগৰ অসমী সংঘৰ যে সপজিত এজু হৈছে পিয়ৰ কটনৰ জোৰা ইয়াৰ দাম হ'ব 1980 টকা লগতে ৰেডি টু ৱে থাকিব 1980 টকাত লব পাৰিব এজু হৈছে পিয়ৰ কটনৰ জোৰা ইয়াৰ দাম হ'ব 1980 টকা লগতে ৰেডি টু ৱে থাকিব 1980 টকাত খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব সকলোকে দীপাৱলী শুভেচ্ছা জনাইছো কাংকান পৰিয়ালৰ তৰফৰ পৰা এজু হৈছে পিয়ৰ কটনৰ জোৰা ইয়াৰ দাম হ'ব 1980 টকা লগতে খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব আৰু লাইভত যদি কিবা কাপোৰ পছন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600-19293-44 এজু হৈছে পিয়ৰ ডাইটছৰ চেল্ফ বৰ্ডাৰ জোৰা ইয়াৰ দাম হ'ব 7800 টকা লগতে খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব 7800 টকাত ল'ব পাৰিব এজু হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টু ৱে থাকিব গুড ইভিনিং কাংকান ফেমিলি গুড ইভিনিং ববিতা বা গুড ইভিনিং পাপৰি গুড ইভিনিং দীপাঞ্জলি বা আৰু এজু হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে কাপোৰযোৰ খুব ধুনীয়া হয় আৰু খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব 6900 টকাত ল'ব পাৰিব এজু হৈছে ঐ এজু ৰেশমি পাট নি এজু হৈছে ৰেশমি পাটৰ জোৰা ইয়াৰ দাম হ'ব 10500 টকা লগতে খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব 10500 টকাত ল'ব পাৰিব আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা এজু হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱে থাকিব অহাকালি গৈ আছোঁ আপোনালোকৰ দোকানত হয় আহিব বা আৰু এজু হৈছে পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব 6900 টকাত ল'ব পাৰিব বা হেপী দিৱালী টচ কেছ বচা জোৰা দেখাবচোন প্লিজ হয় আছে বা আপোনাকো দীপাৱলী শুভেচ্ছা জনাইছোঁ এজু হৈছে পিয়ৰ হোৱাইট টছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টু ৱে থাকিব 7000 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব 7000 টকাত খুব সুন্দরকৈ ল'ব পাৰিব এজু হৈছে ৰেশমি পাটৰ জোৰা ইয়াৰ দাম হ'ব পদ্মিনী এজু হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 6200 ৰুপিজ লগতে খুব সুন্দরকৈ ৰেডি টু ৱে থাকিব 6200 টকাত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 700-270-8933 টছৰ পাৰি হ'ব নেকি টছৰ পাৰি নাই নহয় বা পদ্মিনী কটনৰ পাৰিহে আছে এজু হৈছে পিয়ৰ নুনি জোৰা ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু ৱে থাকিব 4300 টকা ল'ব পাৰিব শুভ দীপাৱলী বাইদেউ থেংক ইউ মণিকা বা হেপী দিৱালী অল কাংকান ফেমিলি থেংক ইউ অঞ্জু বা আৰু এজু ৰেশমি পাট নি সেই লক্ষীবা অ' লক্ষীবা এজু ৰেশমি পাট নি এজু হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 6200 ৰুপিজ লগতে ৰেডি টু ৱে থাকিব 6200 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এজু হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু ৱে থাকিব 6900 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব এজু হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱে থাকিব 2400 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে 700-270-8933 নাম্বাৰটো শ্বেয়াৰ কৰিলে হ'ব এজু হৈছে চেমি নুনি চেল্ফ বৰ্ডাৰ জোৰা ইয়াৰ দাম হ'ব 4700 টকা লগতে ৰেডি টু ৱে থাকিব হেভি গুণা ৱৰ্ক ডাইটছ হ'ব নেকি হেভি গুণা ৱৰ্কৰ চাব লাগিব বা কিন্তু পিয়ৰ টছত আছে এজু হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টু ৱে থাকিব বৰ ভাল লাগিছে কাপোৰবোৰ চাই চাই আমনি নালাগে থেংক ইউ বা আৰু এজু হৈছে পিয়ৰ কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱে থাকিব 2400 টকাত ল'ব পাৰিব আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600-19293-44 এজু হৈছে পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱে থাকিব তামাগুণা নুনি কটন আছে নেকি হয় লাইভত দেখাম বা আছে কাপোৰবোৰ বহুত ধুনীয়া এজু মই ল'ম দেই গোলাঘাটৰ মে বা আপুনি প্লিজ হোৱাটছএপত কণ্টেক্ট কৰিব এজু হৈছে কটন চিল্কৰ জোৰা কাপোৰযোৰ ৰেডি টু ৱে হৈ আছে ইয়াৰ দাম হ'ব 1650 টকা
এজু হৈছে পিয়ৰ ডাইটছৰ জুৰা কালাৰটো খুব লাইট কালাৰ হয় ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু থাকিব 6900 টকা ল'ব পাৰিব হেপি দিৱালী কাংকান ফেমিলি থ্যাংক ইউ সুমিবা আপোনাকো দীপাৱলী শুভেচ্ছা জনাইছো এজু হৈছে নুনি কটনৰ জুৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু হৈ আছে 2400 টকা ল'ব পাৰিব আৰু আমাৰ লাইফটো যদি ভাল পাইছে প্লিজ শেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব আৰু এইযোৰ হৈছে জাকৈ ছোৱালী ডিজাইনৰ টছৰ যোৰা আৰু বগা সূতাদি কৰা হৈছে ইয়াৰ দাম হ'ব 7300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7300 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব 2400 টকাত ল'ব পাৰিব দীপিকা বা আপুনি আমি টছৰ কেচবোচা যোৰা আজি দেখাব নোৱাৰিলোঁ অহাকালিলৈ দেখাম নহ'লে আপুনি ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব শ্বেয়াৰ কৰিলোঁ দেই পাপৰি থেংক ইউ বকুল ছাৰ আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 8500 ৰুপিজ লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব হেল্ল' লক্ষী হেল্ল' পাপৰি ভালে আছা দেৱালী গ'ল ভালে ভালে হয় বা আমি ভালে আছোঁ আপোনাৰ ভালনে এইযোৰ হৈছে পিয়ৰ কটনৰ নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7000 ৰুপিজ লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7000 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাই নুনি যোৰা ইয়াৰ দাম হ'ব 4800 টকা লগতে ৰেডি টু থাকিব 4800 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে 7002708933 নাম্বাৰত কণ্টেক্ট কৰিলে হ'ব শেৱালী বা গুড ইভিনিং জনাইছোঁ এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ফুলবোৰ জিলিকা নাই ইয়াত ফুলটো মানে চিলভাৰ আৰু গল্ডেন গুণাদি কৰা হৈছে ইয়াৰ দাম হ'ব 6900 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7800 ৰুপিজ লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7800 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমাৰ লাইভত যিবোৰ কাপোৰ দেখি আছে এনেকুৱা ছেম কাপোৰে আমাৰ ডিব্ৰুগড় দোকানতো পাব আমাৰ ডিব্ৰুগড় দোকানৰ এড্ৰেছটো হৈছে মিলন নগৰ অসমী সংঘৰ জাষ্ট অপজিট এইযোৰ হৈছে নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু থাকিব 6900 টকাত ল'ব পাৰিব বা মই পাটৰ কাপোৰ এযোৰ ল'ব খুজিছিলোঁ কিন্তু লাইভ ভিডিঅ' দুটা কৈছে বেলেগ আৰু হোৱাটছএপত কৈছে বেলেগ আৰু পাছত মেছেজ ৰিপ্লাই নকৰিলে বা কিয় বা আপুনি প্লিজ হোৱাটছএপত এতিয়া মেছেজ কৰিবচোন আৰু এইযোৰ হৈছে খুব ধুনীয়া পত্নী কটনৰ যোৰা চাদৰখন লুটিয়াই দিবি নি কিমান আছে চাৰে ন ৰকচোন খুব ধুনীয়া হয় কাপোৰযোৰ পখিলা ডিজাইনৰ ইয়াৰ দাম হ'ব 7000 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7000 টকাত ল'ব পাৰিব মামণি বা গুড ইভিনিং জনাইছোঁ আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু থাকিব 6900 টকাত ল'ব পাৰিব মিতালী বা হেল্ল' আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7000 ৰুপিজ লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7000 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা এইযোৰ হৈছে নুনি কটনৰ কপাৰ গুণাৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব কল্যাণী বা গুড ইভিনিং জনাইছোঁ ৰশ্মি বা হেপী দিৱালী ৰশ্মি বা আপোনাকো দীপাৱলী শুভেচ্ছা জনাইছোঁ এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 ৰুপিজ লগতে খুব সুন্দৰকৈ ৰেডি টু থাকিব 7000 টকাত ল'ব পাৰিব আৰু আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এইযোৰ হৈছে পিয়ৰ নুনি যোৰা ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু থাকিব বেলতলা ঘৰৰ পৰা তোমালোকৰ তাৰ বোমাৰ শব্দ শুনিছোঁ
বেলতলা ঘৰৰ পৰা অহ ইয়াত ধুমধামকৈ বম ফুটিয়ে আছে বা আমি চখাই চখাই গৈছোঁ। এযোৰ হৈছে নুনিকটনৰ যোৰা, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডি টুৱে থাকিব। বৰষুণ দিছেনে বা আমাৰ ইয়াত নন ষ্টপ বৰষুণ দিয়ে আছে, ঠাণ্ডাও পৰিছে, আমি এইটো দুজনী মানে চুৱেটাৰ পিন্ধি আহিছোঁ। আৰু এযোৰ হৈছে পিয়ৰ নুনি যোৰা, ইয়াৰ দাম হ'ব 4300 টকা, লগতে ৰেডি টুৱে থাকিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, কাপোৰযোৰ খুব ধুনীয়াকৈ ৰেডি টুৱে হৈ আছে, ইয়াৰ দাম হ'ব 6900 টকা, 6900 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডি টুৱে থাকিব। আপোনাৰ কাপোৰ বহুত ধুনীয়া, চাই হেঁপাহ নপলায়। থেংক ইউ প্ৰণতিবা। আৰু এযোৰ হৈছে নুনি কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডি টুৱে হৈ আছে। কাপোৰযোৰ অৰেঞ্জ হয় আৰু ফুলটো কপাৰ গুণা দি কৰা হৈছে, সেইকাৰণে জিলিকি উঠা নাই ফুলটো, কিন্তু পিন্ধিলে খুবেই ধুনীয়া লাগে কাপোৰযোৰ। এযোৰ হৈছে কটন চিল্কৰ বিন্দি বুটাৰ যোৰা, খুব ধুনীয়া হয়, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডি টুৱে থাকিব। আৰু এই কটন চিল্কৰ কাপোৰবোৰ যিমান ধুই মেলি পিন্ধি থাকিলেও একো প্ৰব্লেম নাই। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 1650 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে নুনি কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডি টুৱে থাকিব, 2400 টকাত ল'ব পাৰিব। ইয়াতো ঠাণ্ডা হয়, ঠাণ্ডাটো পৰিছে চবতে। আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা, খুব ধুনীয়া হয়, ইয়াৰ দাম হ'ব 1650 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 1600 টকাত ল'ব পাৰিব। কলকা ডিজাইনৰ ডাইটছ আছে নেকি? আছে চাগে, ক'ৰবাত চুকে কাৰণে চাব লাগিব। বা এইযোৰ হৈছে নুনি কটনৰ যোৰা কপাৰ গুণাৰ, ইয়াৰ দাম হ'ব 2400 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব। আৰু আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এযোৰ হৈছে ৰেশমি পাটৰ যোৰা, চেল বৰ্ডাৰ, ইয়াৰ দাম হ'ব 2500 টকা, লগতে ৰেডি টুৱে থাকিব। পিয়ৰ টছৰ ব্লাউজ পিচৰ দাম কিমান হ'ব? উকা ব্লাউজ পিচ নাই নহয় বা। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 6900 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ চেল বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 2200 টকা, লগতে ৰেডি টুৱে থাকিব, 2200 টকাত ল'ব পাৰিব। আৰু এযোৰ হৈছে পিয়ৰ নুনি, খুব ধুনীয়া হয় কাপোৰযোৰ, ইয়াৰ দাম হ'ব 4500 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 4500 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এযোৰ হৈছে কটন চিল্কৰ চেল বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 2200 টকা, লগতে ৰেডি টুৱে থাকিব। এযোৰ হৈছে পিয়ৰ নুনি যোৰা, ইয়াৰ দাম হ'ব 4500 টকা, লগতে ৰেডি টুৱে থাকিব, 4500 টকাত ল'ব পাৰিব। 50-50 ব্লাউজ পিচ কিমান দাম? আমাৰ উকা ব্লাউজ পিচ নাই বা। আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডি টুৱে থাকিব, 1650 টকাত ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এযোৰ হৈছে কটনত গাড়ী দিয়া যোৰা, ইয়াৰ দাম হ'ব 2800 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব। এযোৰ হৈছে পিয়ৰ নুনি চেল বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 4800 টকা, লগতে ৰেডি টুৱে থাকিব। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডি টুৱে থাকিব, 6900 টকাত ল'ব পাৰিব। অঁ পাপৰি, মই গ'লে টোপোলা ভাত খাব পামনে? বা এতিয়া টোপোলা ভাত নাই নহয়, এটা হোটেল এখন আছে, খাব পাৰিব। এযোৰ হৈছে পিয়ৰ নুনি চেল বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 4900, এযোৰ অকণ বেছি হ'ব ন, এযোৰ হৈছে পিয়ৰ নুনি যোৰা, ইয়াৰ দাম হ'ব 5100 টকা, লগতে ৰেডি টুৱে থাকিব। আমাৰ ধেমাজিত হোটেল এখন আছে, খুব ধুনীয়া হয় হোটেলখন, তাতে আছে বাৰু, আপুনি গ'লে তাতে খাব পাৰিব বা টোপোলা ভাত। কিন্তু এযোৰ হৈছে পিয়ৰ চাদৰখন হৈছে ডাইট টছৰ, মেখেলাখন হৈছে গল্ডেন টছৰ মেখেলা আৰু ব্লাউজ, ইয়াৰ দাম হ'ব 7000 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। এযোৰ হৈছে ৰেশমি পাটৰ যোৰা, ইয়াৰ দাম হ'ব 10500 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 10500 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে
অঁ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344। এযোৰ পদ্মিনী কটনে এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা। ইয়াৰ দাম হ'ব 3500 টকা, লগতে ৰেডিটোৱে থাকিব। নুনি কটন অৰেঞ্জ কমলা ৰঙৰ দেখাবাচোন, এযোৰ দেখাইছিলোঁ বা কাপোৰযোৰ কমলা কালাৰ হয় আৰু ফুলটো কমলা কালাৰ আছিলে। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ছেকেণ্ড ছেটৰ যোৰা, ইয়াতে কেইবাটাও ডিজাইন আছে। ইয়াৰ দাম হ'ব 17800 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। 17800 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। 6900 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভত যিবোৰ কাপোৰ দেখি আছে সেই একেবোৰ কালেকশ্যনে আমাৰ ডিব্ৰুগড় দোকানতো পাব। আমাৰ ডিব্ৰুগড় দোকানৰ এড্ৰেছটো হৈছে মিলন নগৰ অসমী সংঘৰ জাষ্ট অপজিট। এযোৰ হৈছে কটন চিল্কৰ যোৰা, কাপোৰযোৰ ৰেডিটোৱে হৈ আছে, অকল দহিটোহে বাটিব আছে। ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। 1650 টকাত ল'ব পাৰিব। ৱা আহিলি। এযোৰ হৈছে পিয়'ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। 6900 টকাত ল'ব পাৰিব। এযোৰ হৈছে খুব ধুনীয়া কাপোৰযোৰ, মোৰে মৰম লাগিছে। ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। 6900 টকাত ল'ব পাৰিব। য'তে হ'লেও খাম আৰু লগতে কি পুৰাং খাব, লগতে পুৰাং চাগে শুভসন্ধিয়া কাংকান পৰিয়াল, থেংক ইউ বেবী বা। আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। হোটেলখনৰ নামটো ক'বচোন, কিবা মৌচাং নে কি আছিলে জানো, তেনেকুৱাই ভৰালী চুকত, মানে ভৰালী চুক নহয় মানে টেলিজানত হয়, ধেমাজি টেলিজানত। এযোৰ হৈছে পিয়'ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। আৰু এযোৰ হৈছে পিয়'ৰ টছৰ ৰেড ফুলত, ইয়াৰ দাম হ'ব 6900 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। এযোৰ হৈছে কটন চিল্কৰ, খুব ধুনীয়া হয়, ফুল বুটাবোৰ খুব ঘন ঘনকৈ দিয়া হৈছে। ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। এযোৰ হৈছে খুব ধুনীয়া হয় পিয়'ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 8500 ৰুপিজ, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এযোৰ হৈছে কটন চিল্কৰ চেল বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 1622টকা, লগতে ৰেডিটোৱে থাকিব। লগতে গাহৰি হয় বা তাত গাহৰিও পাব, খৰিকাও পায় নেকি তাত। আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। ছায়ামণি বা গুড ইভিনিং জনাইছোঁ। এযোৰ হৈছে পিয়'ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। 6900 টকাত ল'ব পাৰিব। গুড ইভিনিং বা হেপী দিৱালী, মৌচুমী বা গুড ইভিনিং জনাইছোঁ আৰু লগতে দিৱালীৰ শুভেচ্ছা জনাইছোঁ। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। এযোৰ হৈছে পিয়'ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডিটোৱে থাকিব। হোটেলখন কাংকানৰ ওচৰতে, হোটেলখন আমাৰ ওচৰত নহয় বা অকণমান আমাৰ পৰা দূৰ হয়, বেছি দূৰো নহয় বাৰু। আমাৰ ধেমাজি টমটমত গ'লে মানে ইয়াৰ পৰা 30 টকামান ল'ব চাগে। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। আৰু এযোৰ হৈছে কিবা এইটো কি বুলি কয়, লক্ষীবাই এইটো কি আছিলে বাৰু, দহ পইচা বুলি কয় ন, এযোৰ হৈছে পিয়'ৰ টছৰ 10 পইচা ডিজাইনৰ, কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডিটোৱে হৈ আছে। ইয়াৰ দাম হ'ব 7800 টকা। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। মণিকা বা গুড ইভিনিং জনাইছোঁ। আৰু এযোৰ হৈছে পাজকৰ যোৰা, ইয়াৰ দাম হ'ব 7000 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। 7000 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে থাকিব। 1650 টকাত ল'ব পাৰিব। আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে 7002708933 নাম্বাৰটোত কণ্টেক্ট কৰিলেই হ'ব। এযোৰ হৈছে নুনি কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব। শুভ দীপাৱলী, থেংক ইউ ৰীণা বা, আপোনাকো দীপাৱলী শুভেচ্ছা জনাইছোঁ। এযোৰ হৈছে নুনি কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব।
আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পছন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 10,500 টকা লগতে খুব ধুনীয়া খুব সুন্দৰকৈ ৰেডি টুৱে হৈ আছে 10,500 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে থাকিব 2400 টকাত ল'ব পাৰিব এইযোৰ হৈছে নুনি কটনৰ হোৱাইটত ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে থাকিব 2400 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি ছেকেণ্ড হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ ওচৰত এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1650 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা আৰু কালাৰটো ব্লেক নহয় ডাৰ্ক নেভি ব্লু টাইপৰ অ' লক্ষীবা এইটো লাগি আছে ইয়াত ইয়াৰ দাম হ'ব 1650 টকা লগতে ৰেডি টুৱে থাকিব 1650 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে নুনি কটনৰ যোৰা কাপোৰযোৰ ৰেডি টুৱে হৈ আছে ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে হৈ আছে 2400 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে 7002708933 নাম্বাৰটোত কণ্টেক্ট কৰিলে হ'ব এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1650 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব আৰু আমাৰ লাইভত যিবোৰ কাপোৰ দেখি আছে সেই একেই ছেম কালেকশ্যনে আমাৰ ডিব্ৰুগড় দোকানত পাব আমাৰ ডিব্ৰুগড় দোকানৰ এড্ৰেছটো হৈছে মিলন নগৰ অসমীয়া সংঘ জাষ্ট অপজিট এইযোৰ হৈছে কেঁচাপাত গাড়ী দিয়া ডাই কৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব আৰু আমাৰ সন্ধিয়া লাইভটো আজি ইমানতে সামৰিছোঁ সকলোৱে ভালে থাকক কুশলে থাকক টেক কেয়াৰ